মোৰ ছাত্ৰ ছাত্ৰীসকল, জিজ্ঞাসা এডুকেশ্যনৰ তোমালোকক স্বাগতম জনাইছোঁ। মই প্ৰফেশ্যনৰ দেখা এটা গণিত বিষয়ক ভিডিঅ' তোমালোকৰ ওচৰলৈ লৈ আহিছোঁ। সেয়া হৈছে নৱম শ্ৰেণীৰ গণিতৰ স্থানাংক জ্যামিতি এই অধ্যায়ৰ অনুশীলনী 3.3 আমি দ্বিতীয় অংশটো তোমালোকক আহি দিব ওলাইছোঁ। ইয়াত আছে যে তলৰ তালিকাখনৰ পৰা এক্স ৱাই বিন্দুকেইটা দূৰত্বৰ উপযুক্ত একক লৈ সমতলত উপস্থাপন কৰা। যে তালিকাখনৰ পৰা ইয়াক এক্সৰ আমাক দিছে যে এক্সৰ মান টু হ'লে মাইনাছ টু হ'লে ৱাইৰ মান এইট হয়, এক্সৰ মান মাইনাছ ওৱান হ'লে ৱাইৰ মান ছেভেন হয়, জিৰ' হ'লে মাইনাছ ৱাইৰ মানটো হ'বগৈ মাইনাছ 1.25 হ'বগৈ, এক্সৰ মান ওৱান হ'লে ৱাইৰ মান 3 হ'বগৈ, আৰু এক্সৰ মান 3 হ'লে ৱাইৰ মান মাইনাছ 1 হ'ব। গতিকে আমি আল্টিমেটলি মাইনাছ 2 8, মাইনাছ 1 7, 0 মাইনাছ 1.25, 1 3 আৰু 3 মাইনাছ 1 এই পাঁচটা বিন্দু আমি সংস্থাপন কৰিব লাগে। এতিয়া আমি আমি সংস্থাপন কৰিছোঁ। আমাক প্ৰথম বিন্দুটো বহাব দিছিলে মাইনাছ 2 8, এক স্থানাংক মাইনাছ 2। গতিকে আমাৰ এটা মূল বিন্দু জানো এক্স অ' এক্স ডাছ জানো আনুভূমিক অক্ষ আৰু উলম্ব অক্ষ ৱাই অ' ৱাই ডাছ। ইয়াতে আমাৰ কি দিবগৈ এক্সত মাইনাছ টো হ'লে বাওঁফালে আমি দুই ঘৰ আহিম আৰু ৱাইৰ যিটো স্থানাংকটো আছে 8, গতিকে ইপিনে আমি আঠঘৰ যাম। গতিকে আমি এনেকৈ দুডাল নম্বৰ আনিছোঁ, এই নম্বৰডালে ইয়াতে কটাকটি কৰিছে, গতিকে এই বিন্দুটো হ'বগৈ মাইনাছ 2 8, মাইনাছ 2 8, 8 মানে এটা আমাৰ ৱাই অক্ষৰ ওপৰৰ পিনে আহিব আৰু এক স্থানাংক মাইনাছ 2 আছিলে, আমি কি কৰিম গতিকে বাওঁফালে আহিম, এক্স অক্ষৰ সোঁফালে ধনাত্মক, বাওঁফালে ঋণাত্মক, ৱাই অক্ষৰ ওপৰৰ ফালে ধনাত্মক, তলৰ ফালে ঋণাত্মক। গতিকে আমাৰ চকটোত পৰিব ইয়াতে এক্সৰ মান মাইনাছ আৰু ৱাইৰ মান প্লাছ হয়। এতিয়া আমাৰ পিছৰ যিটো বিন্দু আছিলে সেই বিন্দুটো আছিলে আমাৰ দিয়া আছিলে মাইনাছ 1 7, গতিকে মাইনাছ 1 7 আমি ইপিনে কি কৰিম বাওঁপিনে একঘৰ আহিম আৰু ওপৰৰ পিনে আমি সাতঘৰ যাব লাগিব। গতিকে আল্টিমেটলি এই দুডাল ৰেখাই আমি আঁকি দিছোঁ চাই থকা। ইয়াতে আমাৰ কি হ'বগৈ ইপিনে আমি বাওঁফালে একঘৰ আছে মাইনাছ 1, গতিকে এক্স অক্ষৰ বাওঁহাতে ঘৰ আৰু ইপিনে ৱাই অক্ষৰ পিনে আমি সাতঘৰ ইয়ালৈ গৈছোঁ, গতিকে এইখিনি সাতঘৰ হ'ব, এইখিনি এইখিনি সমান নহয় জানো, গতিকে এইটো এইপিনে সাতঘৰ, গতিকে এইটো বি মাইনাছ 1 7 এই বিন্দুটো হ'ব আৰু এ মাইনাছ 2 8 বিন্দুটো আমি বহুৱালোঁ। তোমালোকে ভালদৰে চাই লোৱা, ইয়াতে আমি দেখাইছোঁ পুনৰ একবাৰ তোমালোকক অকণমান ডাঙৰ কৰি যে এক্স অক্ষৰ বাওঁফাল, এইটো এক্স অক্ষৰ বাওঁফাল, গতিকে বাওঁফালত আমি ইয়াতে গৈছোঁ, এইটো এই বিন্দুটো হ'বগৈ মাইনাছ 2 8 আৰু এইটো হ'বগৈ মাইনাছ বি বিন্দুটো হ'বগৈ মাইনাছ 1 7। তাৰে পিছত আমাৰ বিন্দুটো দিয়া আছিলে 0 মাইনাছ 1.25, মাইনাছ 1.25 মানে এক সমষ্ট কিমান হ'বগৈ তুমি যদি চোৱা যে 1.25 মিনছ এক সমষ্ট 4 ভাগৰ 1 বা তুমি 125 কাৰণ 125 যদি এটা 5 বাৰ 4 ভাগৰ 5 হ'ব, অৰ্থটো কি হ'ল যে আমি এক ঘৰ আৰু লগতে কি কৰিম 5 4 ভাগৰ 1 ভাগ আহিম, সেইটো 1 সমষ্ট 4 ভাগৰ 1 নহয় জানো। এতিয়া আমাৰ আছে কি 0 দিয়া আছে 0 মাইনাছ 1.25 নহয় জানো বিন্দুটো, এই 0 বুলি কোৱাৰ লগে লগে আমি কি কৰিম যে ৱাই অক্ষত থাকি যাম, ৱাই অক্ষত এক স্থানাংকখিনি কি হয় 0 হয়, গতিকে সেইফালৰ পৰা আমি চাবলৈ গ'লে কি কৰিব লাগিব যে আমাৰ বিন্দুটো আমি ৱাই অক্ষতে পাম। এতিয়া মাইনাছ 1.25 বা মাইনাছ ইয়াতে মাইনাছ বা তুমি যদি বহাই দিয়া মাইনাছ, গতিকে এইটো কি হ'বগৈ মাইনাছ 1/1/4, 1 and 1/4, গতিকে ইয়াতে তোমাৰ কি হ'বগৈ তোমাৰ তলৰ পিনে আমি আহিব লাগিব, ইয়াতেতো মাইনাছ 1 ঘৰ
2 আৰু 1 ৰ মাজত আমি 1/4 আমি লব লাগিব 0.25 লব লাগিব গতিকে এই বিন্দুটো হ'ব আমি সি বিন্দু পাকিছো ইয়াতে এইখিনি এই অৱস্থানত এতে গতেখিনি ললে 0.5 মাজত লৈছো তারে আৰু আধা সারি ভাগৰ এক ভাগ হ'ব গৈ গতিকে এই -1 আৰু -2 ৰ পৰা এই মাজত লৈছো গতিকে -1 ৰ পৰা এখিনি -1.25 সারি ভাগৰ 1 আৰু 2 এই একক আমি আৰু সারি ভাগ কৰিছো এটো সারি ভাগ কৰিলে কি হ'ব গৈ ইয়াতে এখিনি হ'ব গৈ 1.25 -1.25 হ'ব গৈ গতিকে এই বিন্দুৰ স্থানাংক হ'ব গৈ 0 -1.25 নিশ্চয় বুজিছা যে যেটো আমাৰ এক্স স্থানাংকটো 0 আমি ওয়াই অক্ষত থাকিব লাগিব আৰু ইপিনে এক ঘৰ আহি আৰু এক আৰু দুইৰ পৰা আমি সারি ভাগৰ এক ভাগ লওঁ ইয়াতে দেখিছা যে মাইনাস এক সমস্ত সারি ভাগৰ এক গতিকে এক ঘৰ আৰু লগতে সারি ভাগৰ এক ঘৰ লওঁ আৰু সেইটোৱে হ'ব আমাৰ বিন্দুটো আহিবলগীয়া বিন্দু সংস্থাপন কৰিবলগীয়া বিন্দুটো হৈছে সি সি মাইনাস আছে 0 -1.25 এইটো বিন্দু ইয়াৰ পিছত আহিলে ডি 1 3 এটা চাওচোন 1 বুলি কোৱাৰ লগে লগে আমি এক্স অক্ষৰ ধনাত্মক দিশেটো নহয় জানো এইটো ঋণাত্মক দি গতিকে আমি কি কৰিম ইপিনে এক ঘৰ আহিছোঁ আৰু যিটো 3 টো প্লাস আছে গতিকে ওয়াইৰ ওপৰৰ পিনে প্লাস তলৰ পিনে মাইনাস গতিকে আমি এতিয়া কি কৰিম যে ওয়াই অক্ষৰ পিনে আমি 3 ঘৰ যাম এক ঘৰ দুই ঘৰ 3 ঘৰ গতিকে আলটিমেটলি 3 ঘৰ এটো গতিকে এক ঘৰ আৰু পিনে 3 ঘৰ গৈছো গতিকে এটো হ'ব গৈ ডি 1 3 বিন্দুটো আমাৰ পৰৱৰ্তী বিন্দুটো দিয়া আছিলে 3-1 যদি 3-1 বুলি ভাবোঁ আমি কি কৰিব লাগিব যে এক্স অক্ষৰ ধনাত্মক দি গতিকে ইপিনে আমি 3 ঘৰ আহিছোঁ তাৰপিছত -1 বুলি কোৱাৰ লগে লগে তলৰ পিনে আহিব লাগিব গতিকে এক ঘৰ তলৰ পিনে আমি আহিছোঁ গতিকে এই বিন্দুটো যিটো ই এই বিন্দুটো হ'ব গৈ 3-1 এক্স অক্ষৰ হোৱাতে আমি 3 ঘৰ আহি ওয়াই অক্ষৰ আমি তলপিনে আহিছোঁ তলপিনে যিটো মাইনাছ গতিকে তলপিনে আমি এঘৰ আহিছোঁ আহিলে ই বিন্দু যিটো পালোঁ আমি এই ই বিন্দুটোৱে হ'ব গৈ 3-1 বিন্দুটো এতিয়া তোমালোকে গোটেইখিনি চাই লোৱা আমি গোটেইকেইটা বিন্দু এখন সমতলত সংস্থাপন কৰিলোঁ প্ৰদত্ত বিন্দুকেইটা মৰমৰ ছাত্ৰীসকল তোমালোকে এনেকৈ চেষ্টা কৰিবা বিভিন্ন বিন্দু ল'ব পৰা তোমালোকে সেই বিন্দুবিলাক তোমালোকে তাত সংস্থাপন কৰাৰ কাৰণে চেষ্টা কৰিবা পুনৰ এটা ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ তোমালোকৰ পৰা মই বিদায় মাগিছোঁ ধন্যবাদ।